প্ৰেছাৰ নাই বুলি পঠাই দিয়ে, কিন্তু আৰু ষ্টিচ আহিলেও চব নিজে কৰিব লগা হৈ আছে। আৰু ফ'ৰ্থ গ্ৰেড যেনেকুৱা পষ্ট চাৰিটা থাকিব লাগে, এজনহে আছে, সেইটোতো মেইন বহুত ডাঙৰ সমস্যা, আপোনালোকেতো গম পাইছেই সেইটো। আৰু মেইনলি হৈ গ'ল যে এতিয়া মই ইয়াত অকলে আছোঁ, এনেইতো পষ্ট তিনিটা হয়, ইয়াত ডেইলি অলমষ্ট আপোনাৰ 70% হয়েই, মানে মই ৰেঞ্জ এটা কৈ দিছোঁ, 60-70 পেচেণ্টছ হয়েই, সেই গোটেইখিনি মই অকলে মানে মেনেজ কৰিব লগা হৈ আছে, সেইবুলি মানে অসুবিধাটো পাই আছোঁ আৰু অকণমান। এনেই তিনিজন থাকিব লাগে, এজন হৈ গ'ল এম অ' ইনচাৰ্জ, এজন কম্পালচৰী, আৰু এজন আয়ুৰ্বেদিকৰ এজন থাকিব লাগে। হয় হয় হয়। আমাৰ চতিয়া নতুন প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ, যিখন আগৰ স্বাস্থ্যকেন্দ্ৰ আছিলে, তাত আপোনাৰ দুজনকৈ ডক্টৰ আছিল, ড্ৰেছাৰ এজন আছিল, ফাৰ্মাচিষ্ট আছিল। নিয়মমতেতো বেলেগ পি এইচ চিত গ'লেতো ড্ৰেছাৰ নাই বুলি পঠাই দিয়ে, কিন্তু আৰু ষ্টিচ আহিলেও চব নিজে কৰিব লগা হৈ আছে। আৰু ফ'ৰ্থ গ্ৰেড যেনেকুৱা পষ্ট চাৰিটা থাকিব লাগে, এজনহে আছে, সেইটোতো মেইন বহুত ডাঙৰ সমস্যা, আপোনালোকেতো গম পাইছেই সেইটো। আৰু মেইনলি হৈ গ'ল যে এতিয়া মই ইয়াত অকলে আছোঁ, এনেইতো পষ্ট তিনিটা হয়, ইয়াত ডেইলি অলমষ্ট আপোনাৰ 70% হয়েই, মানে মই ৰেঞ্জ এটা কৈ দিছোঁ, 60-70 পেচেণ্টছ হয়েই, সেই গোটেইখিনি মই অকলে মানে মেনেজ কৰিব লগা হৈ আছে, সেইবুলি মানে অসুবিধাটো পাই আছোঁ আৰু অকণমান। এনেই তিনিজন থাকিব লাগে, এজন হৈ গ'ল এম অ' ইনচাৰ্জ, এজন কম্পালচৰী, আৰু এজন আয়ুৰ্বেদিকৰ এজন থাকিব লাগে। আমাৰ চতিয়া নতুন প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ, যিখন আগৰ স্বাস্থ্যকেন্দ্ৰ আছিলে, তাত আপোনাৰ দুজনকৈ ডক্টৰ আছিল, ড্ৰেছাৰ এজন আছিল, ফাৰ্মাচিষ্ট আছিল, তাৰপিছত 12 বেডৰ আণ্ডাৰত প্ৰায় 8-9 আপোনাৰ নাৰ্ছ আছিল। এতিয়া বৰ্তমান দেখা পোৱা গৈছে যে আপোনাৰ ইয়াত মাত্ৰ এজন ডক্টৰ আছে, আৰু কিছু সময়ত সেই ডক্টৰজনৰ আপোনাৰ অসুস্থ হ'লে, আপোনাৰ এইটো কি কয়, ৰোগী আহিলে ইয়াত ডক্টৰ নাই বুলি প্ৰায় ৰোগী ইয়াৰ পৰা গুচি যায়, প্লাছ আপোনাৰ ফাৰ্মাচিষ্ট তেনেকুৱাকৈ নাইকিয়া, আপোনাৰ ড্ৰেছাৰ নাইকিয়া, কিবা এটা কটা ছিগা এক্সিডেণ্টেল কেছ আহিলে তৎকালীন হিচাপে কোনো এটা কাম কৰিব পৰা নাযায়, তাৰে কাৰণে বহুত অসুবিধাৰ সন্মুখীন হৈছে। গতিকে মই অসম চৰকাৰক আহ্বান কৰোঁ যে চৰকাৰৰ শিতানৰ ফালৰ পৰা এজন ডক্টৰ, আৰু এজন ডক্টৰ দিয়ক, আৰু ফাৰ্মাচিষ্ট এজন দিয়ক, আৰু চাই চিতি চৰকাৰে যেনেকুৱা দিব লাগে এই বৃহত্তৰ চতিয়াৰ উপকৃতৰ কাৰণে এইখিনি কাম কৰক মোৰ।